আজি বিহানে মোৰ একটা হাসি ওলাইছিল যেদিনা পাত চিঙা মানুহ এতিয়া বৰদায় দুখনমান চিঙে দে এতিয়া মাও চিঙাই যে ভণ্টি যে ভিনদেৱাই এই ভিনি আৰু মই পাত চিঙা মানুহ দিলে হৈছে আজি মানুহটো তুলিবি খালি পকা এনেকে তুলিলে নহ'ব তাৰ হৈছে যে খালি চিঙাই খালি চিঙাই নহ'বি পকা নহয় গুড়ি গুড়ি দি আৰু চিনাতি চিনাতি থাকিব পাৰে সেইকাৰণে তুলো নাই যেনবা ভূমিকা দুইবাৰ খালি খালি ওলাল